তো বন্ধুসকল আমি আছো এতিয়া গুৱাহাটীত হ্যালো কি খবর খবরে আর এইসাথে ভাল লাগিলে সাইকেল লৈ বাপরে বাপ এখন এখন আমি আগতে বুড়া সাইকেল বলে জানো বুড়া সাইকেল বা মোটা সাইকেল বা বুড়া সাইকেল আগতে আর আগতে আর তো আমি আহি পাই গলো হি গুৱাহাটী আর মূল লগত আছে এতিয়া হ্যালো কি খবর সবরে আর বহুত বেশি ভাল লাগিছে কারণ কারণে লাডলাখ রাইড তো আমি বাইকেরে করেছো আর ফার্স্ট টাইম এনেকা এখন সাইকেল এখন নয় দুজন দুজন এই সাইডে এইটু হাইটে বহুত লাস করে তো আমি পাই গলো হি সোনাপুর আৰু আৰু বেছি দূৰ নাই ধৰক ইয়াৰ পৰা ইয়াৰ পৰা আৰু 30 কিলোমিটাৰমান হ'ব গুৱাহাটী তো আগবেলাতে আমি পাই যামগৈ গুৱাহাটী তো আমি এতিয়া আছো সোনাপুর আর এই দাদা আমাকে বহুত সহায় জানাইছে দাদা বহুত বহুত ধন্যবাদ ভালো যাতে ভালো ভালো যাব পারে ঠিক আছে তো আমি এতিয়া ইয়াতে সোরা এলাকা সোমাইছো ৰাতিপুৱা যিহেতু একো খোৱা নাই ৰাতিপুৱা কিবা এটা খাই লওঁ ৰুটি হ'ব হ্যাঁ সবে কে আছে প্রভাতে ভিডিও নাই বনা কেলে নাই বনা না ভিডিও কি বলি কি বনা কয় পিছত বনাব মানে ইয়ার কিবা প্রবলেম হয়ে আছে সেইটো কারণে এই ভিডিও বনোৱা নাই বনাব মানে ধরক কালি পরশু মানৰ পৰা ষ্টাৰ্ট দিব আৰু হর হর মহাদেব তো বন্ধু অকল যোৰাবাট পাই গলোহি মানে আৰু যোৰাবাটৰ পৰা এতিয়া নামোতে মানে এই বেগডাল বেগডাল ছিঙি থাকিলে আৰু মানে একো ডিষ্টাৰ্ব একো মানে বেয়া নহ'ল ধৰক আগবেগডাল যিহেতু আছিলে আৰু এতিয়া পিছবেগডাল গুৱাহাটীত গৈ কিনে ঠিক কৰি ল'ম তো এতিয়া আমি পাই গ'লোহি গুৱাহাটী আৰু মানে গুৱাহাটী মানে ধৰক খানাৰ পৰা একচুৱেলি এতিয়া গুৱাহাটীলৈ এণ্টাৰ কৰিম টাউনলৈ চিটিলৈ আৰু এতিয়া এইফালে প্ৰভাত বেছিদিন নালাগে আৰু ইয়াৰ পৰা ইয়াতে এতিয়া অলপমান দেৰি ৰখিছোঁ এই খানাৰ পৰা ওচৰত মানে লগৰ এজন আহি আছে মাতিছে আমাক আৰু ইয়াত প্ৰভাত বহি আছে এতিয়া লগৰজনৰ ঘৰলৈ যাম তেওঁ আহি আছে আমি গুৱাহাটী পাই গ'লোহি আৰু এতিয়া এই লগৰ এজনে মাতিছে তেওঁলোকৰ ঘৰলৈ গৈ আছোঁ যিহেতু তেওঁলোকৰ ঘৰলৈ মাতিছে অঁ তো বন্ধুসকল আমি আছো এতিয়া গুৱাহাটীত গুৱাহাটী বেলদলা ইয়াত আৰু এই ভাইটি মনমশ্ৰী কৰম ডেকা তাকে দাদাহঁতক কণ্টেক্ট কৰিলোঁ মই দাদাহঁতক কণ্টেক্ট আহিলে ভাল লাগিছে আহি কাৰণে যে কোৱাৰ লগে লগে যে আহিছে সেইখিনি নমস্কাৰ জনালোঁ দাদাহঁতে যাতে ভালে ভালে ৰাইডটো যাই পায় এইটো মই কামনা কৰিলোঁ মোৰ ফালৰ পৰা এতিয়া আছে আমাৰ গুৱাহাটীত মোৰ ঘৰৰ বিল্ডিঙৰ ওপৰত আছে ভিডিঅ'টো দেখাই দিছোঁ
আৰু মানে ভাইটি বাবু এটা ইউটিউব চেনেলো আছে আপোনালোকে চাই লব যদি ভাল লাগে তে সাবস্ক্রাইব কৰিব যদি ভাল নালাগে তে নালাগে সাবস্ক্রাইব কৰিব নামটো কৈ দিয়া পেডেলিং আসাম পুলিছে দাদা ডেসক্রিপশনত লিংকটো দি দিম বাৰু মই ভাল লাগিলে আপোনালোকে হয়তো সাবস্ক্রাইব কৰি দিব আৰু এটা আলমান আমি ঘৰুৱে নেকি ঘৰুৱে কংগটা বলে দাদা লক কৰে বলে সো যদি তাত কংগটা যদি ভাগ্য আছে দাদা লক কৰিব পাৰিব যদি নাই আৰু আহা টাইমত আৰু বলক তেনতে ইয়াতে মানে ওচৰতে কনগন্দা ঘৰ আছে কনগন্দা বলে গৈছো যদি আছে তেতিয়াহে লক পাম আৰু কিবা লাগিছে আৰু ধৰা আৰু এইখন কনকন্দা এখন এইফালে আছে কনকন্দাৰ চুপাৰ বাইক আৰু এইফালে খুচি তাৰমানে কনকন্দাক লগ কৰিব আহিছোঁ তো আহিব আৰু এতিয়া আমি অলপমান দেৰি ৰখি দিছোঁ ইয়াতে আহক মানে লগ কৰিম হেলো কি খবৰ খবৰে আৰু এইচাইডে ভাল লাগিলে চাইকেল লৈ বাপৰে বাপ এইখন এইখন আমি আগতে বুঢ়া চাইকেল বুলি জানো বুঢ়া চাইকেল বা মতা চাইকেল বা বুঢ়া চাইকেল আগতে আৰু আগতে আৰু চাছপেনশ্যনটো সিমান ভাল নহয় ইয়াৰে চাছপেনশ্যন নাই বুলিয়ে ক'ব পাৰি নাই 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 এইখন লৈ তুমি লাডাখ যাবা হয় তো আমি আহি পাই গলোহি গুৱাহাটী আৰু মোৰ লগত আছে এতিয়া হেল্ল' কি খবৰ চবৰে আৰু বহুত বেছি ভাল লাগিছে কিয় কাৰণে লাডাখ ৰাইডটো আমি বাইকেৰে কৰিছোঁ আৰু ফাৰ্ষ্ট টাইম এনেকুৱা এখন চাইকেল এখন নহয় দুজন দুজন এই চাইডে এইটো ভাইটিয়ে বহুত লাজ কৰে কিয় কাৰণে নাজানো বাট বহুত বেছি লাজ আৰু মানিব লাগিব উইথাউট এনি চকেট জাম্পাৰ একো ছাছপেনশ্যন নাই উইথাউট এনি গিয়াৰ আৰু এটা কথা কৈছোঁ ৰিফ্লেক্টাৰ যদি ক'ৰবাত পোৱা লৈ ল'বা আৰু যদি ৰিফ্লেক্টাৰ ৰাইটে ৰাইট কৰা ৰিফ্লেক্টাৰটো লাগিবই আৰু মানে মাষ্ট বি আৰু আৰু ৰাইট ছেফ আৰু ভাল লাগিছে ডিব্ৰুগড়ৰ পৰা গুৱাহাটী আহি পালে আৰু ভালে ভালে যেন লাডাখ ৰাইডটো কমপ্লিট কৰি আহক আৰু কিবা হেল্প লাগিলে নিশ্চয় কৰিম বাবা ৰাইট ছেফ ঠিক আছে থেংক ইউ বাবা বাবা তো ওলাই গ'লোঁ ইয়াৰ পৰা কনকন্দাৰ ঘৰৰ পৰা মানে বহুত ভাল লাগিলে লগ পাই আৰু মানে বহুত কথাও শিকিলোঁ ধৰক মানে লাডাখ যিহেতু কনকন্দাই আগতে লাডাখ ৰাইড কমপ্লিট কৰি থৈছে দুবাৰকৈ তো বহুতখিনি কথা শিকাও হ'ল আৰু এতিয়া আছোঁ আমি গুৱাহাটীৰ ঘৰত বেলতলা আৰু হেই দাদা তেওঁলোকক সকলোৱে ছাপৰ্ট কৰিবা তেওঁলোকে ইমান কষ্ট কৰি আহিছে ইমান দূৰৰ পৰা কিন্তু বৰ ইমান ভাল নহয় যেনেকৈ তেনেকৈ আহি পেলাই পাইছে ইয়াতে ৰখিব আজি কাইলৈ আকৌ নলবাৰীত যাবগৈ যি নহয় তেওঁলোকে ছাপৰ্ট কৰি থাকিবা চাইকেল লৈ আহিছে ইমান সহজ নহয় যে চাইকেল লৈ পেলাই ইয়ালৈ আহিব পৰাটো ইমান এটা ডাঙৰ ছাপৰ্ট লৈছে তেওঁলোকে সেইটোৱে বহুত যথেষ্ট আমাৰ কামে ধন্যবাদ দাদা আপোনাৰ নামটো কৈ দিয়ক এবাৰ মোৰ নামটো গৌৰৱ ভূঞা গৌৰৱ ভূঞা আৰু তেতিয়াহ'লে আমি এতিয়া যিহেতু বৰষুণো দি আছে আমি ইয়াৰ পৰা গৈ থাকোঁ ঠিক আছে দাদা দাদালৈ বহুত বহুত ধন্যবাদ বন্ধুসকল গুৱাহাটীত যিহেতু আমি পালোহি এতিয়া গা পা ধুই মেলি আজৰি হ'লোঁ আৰু অথনি কনকন্দা লগ কৰিলোঁ আৰু এতিয়া মনটো মানে মিণ্টু ডান্সাৰ মানে ইনষ্টাগ্ৰামত মানে খুবেই পপুলাৰ তেওঁ হয়তো বহুতে চিনি পাব পাৰে এতিয়া তেওঁক লগ কৰিব গৈ আছোঁ আমি গুৱাহাটীত আছোঁ আৰু এতিয়া এয়া লগ পালোঁ মিণ্টু আমাৰ মৰাণৰে হয় ভাল লাগিছে ভাইটি দুজন ওলাই আহিছে লাডাখ যাম বুলি তাকে ছাকচেছ হ'লেই হয় আৰু ভালকৈ যাবা তাকে থেংক ইউ তাকে মিণ্টু দালৈ থেংক ইউ আৰু আমাৰ মৰাণৰে ল'ৰা যিহেতু ইয়াত লগ পাইছোঁ বহুত ভাল লাগিছে মই মাতি দিলোঁ আৰু ইয়ালৈ গুচি অহা বুলি পাৰ্কত পাৰ্ক দেখালোঁ ফটো চটো মাৰিলোঁ ঠিক আছে তাৰপৰা
Hello, what is up, people and guys? Ata update, actually, ata update nahi, ata information. Aru hey information to apna lage jane ki moi Ladakh kori chilo, dubar kori chhu. Aru hey Ladakh apna lage gom pai chile ki amar YouTube blogot kiman besi adventure chile, kiman besi you know thrill chile. Aru hey thrill aru adventure kori bo karne goyese eta ei dukhon cycle actually ami jeta koru asilo ei dukhon cycle ami as a bura cycle boli janu aru ei dukhon bura cycle goyese jot eku socket jumper nai apnalage daha paise ei khon cycle ot aru pura full raw hoy eku apnar gearu nai hei sare apnalage daha paise ei dukhon cycle jay ase ei and guys ei dujon bhaitie amar store dahar nisna hol mane room od aise ola bosore sore ha iman dure dure thaka dujone aro best wishes thakile phalke jaba kiba problem hole contact koriba jiman khini paro help kori dim aro best wishes thakile all the best ride safe aro rati no koriba de kyor kane reflector tumaloke lugua nai aro jodi reflector moi eta nai baro homoy nola reflector moi tumalok gift dilu hoy jodi pariloy baki ei sare duijonok eta eta t-shirt gift disu aro best wishes thakile all the best phalke jaba ride safe chalo bye bye.